বান্ধৱ আই সমস্ত, আপোনাৰ খবৰ আজি আজ্ঞা হৈছে ভাগৱতৰ দশম স্কন্ধৰ পাঠ পৰ্যালোচনাৰ। আমি আজি ভাগৱতৰ দশম স্কন্ধৰ দশম অধ্যায় পদ নন্দোৎসৱ, নন্দ বসুদেৱৰ সাক্ষাৎ, সূতনাবধ আৰু ৰক্ষাবন্ধন, এই শীৰ্ষৰ পাঠ পৰ্যালোচনা আগবঢ়াবলৈ আগবাঢ়িছো। এই দৰ্পে দৈত্য বোলে শের দেবজা উদ্যম করিয়া কিবা করিব আমার, ও তোমার ধনুর শুনি আতু পতঙ্কা, ও কৈত বালুকাইব ভয়ে দেখে অন্ধকার, এ তোমাক সমবে সর মারিবাক দেখি অজীবরাখি পলাই দেবে সমর উপ্রেখী, অ পলাই বে নোয়ারি কত অস্ত শস্ত এরি, অ তোমাতে শরণ লৃতাঞ্জলি করি, অঘিনে সেন মারা তুমি ধর্ম পথ চাই, অ যাবে যুদ্ধ নেদেখে দেবরতা বেচাই, ও নুযুজয় ভাতরগী হত থাকি না দে, অ কি করিব রণ শের দেবতার বাদে, অ কি করিবা হরি আশা হৃদয়ত পক্ষী, অ কি করিবা ব্রহ্মা তেন্তে আপুনি তপস্বী, অ কি করিবা শঙ্কর শুনি বনবাসী, হে অল্প বীর্য ইন্দ্র কদে হন্তে উঠে হাসি, এ তথাপি আমার মহাবৈরী দেবজাত ও ইহাক নির্মূল কর পাঞ্চি আমার, এ প্রথম ব্যাধিত যেবে নিদিয়ে আয়ুধি, অ পাশে পীড়া করন্তে হ রয়
সৰ্ববুদ্ধি। হে দেৱতা সৱৰ মাধৱে সেয়া দিম, হে যজুৰ্বেদী বিপ্ৰেষ হে বিষ্ণুৰ অনুকূল, অ হে নজানি তপশ্ৰী শিক সবে বধ, অ ধেনু মানে মাৰু যত যজ্ঞ কণী সেধ, হে আপুনি মৰিব হৰি খাইবা কণ পায়, অ বিষ্ণুৰ বধৰ ইষে পৰম উপায়, অ হে নশুনি কংসকালে বিমোহিত চিত, অ ব্ৰাহ্মণ হিংসাক মানি লেক মহাহিত, অ এহি শৌক বুলি দেখিল কংসৰাজ, অ গৃহত পখিলা পাছে ভাঙিয়া সমাজ, হে দুষ্ট দৈত্য গণ পাছে নানা দেশ পখী, অ মাৰি বেলাগিলা গৰু ব্ৰাহ্মণ তপস্বী, অ আয়ুশ্ৰী যশ ধৰ্ম যতে ককৈলান, এ বৈষ্ণৱ বিৰোধে কৰৈ সকলে নিৰ্যান, অ হে নজানি সমস্তে শু নিউহিত বুদ, অ বৈষ্ণৱ কণ কৰিবা কিঞ্চিতু বিৰু। ভাগৱতৰ দশম স্কন্ধ, ভাগৱত ভগৱন্তৰ বাংময় মূৰ্তিৰ মুখপদ্ম। এই মুখপদ্মত ভগৱন্তই ধাৰণ কৰিছে জগতৰ শ্ৰীহৰি কৃষ্ণৰ অনন্ত কোটি ব্ৰহ্মাণ্ডৰ ঈশ্বৰৰ জন্ম কৰ্ম লীলা তত্ত্ব মৰ্ম আৰু অৰ্থ। সেইটো কাৰণে দশম স্কন্ধ হ'ল ভগৱান কৃষ্ণৰ জন্ম কৰ্ম লীলাৰ তত্ত্ব মৰ্ম আৰু অৰ্থ। যিজন হৰি নিৰ্গুণ, যিজন হৰি নিৰাকাৰ, যিজন হৰি বৈকুণ্ঠ ধামতহে থাকে, সেইজন হৰি এই ভূমিভাগলৈ আহিব। এই ভূমিভাগত আহি তেওঁ গুণময় তত্ত্বৰ যোগেদি এই জগতত লীলা কৰিব। যিজন সকলোৰে পিতৃ, যিজন সকলোৰে স্বামী, যিজন সকলোৰে মালিক, সেইজন বসুদেৱ আৰু দৈৱকীৰ পুত্ৰ হৈ আহিব। সেইজন কংসৰায়ৰ ভাগিন হৈ আহিব, সেইজন উগ্ৰসেনৰ নাতি হৈ আহিব, সেইজন নন্দ আৰু যশোদাৰ জীৱনজোৰা সাধনাৰ প্ৰাণৰ প্ৰেমময় পুত্ৰ হৈ আহিব। কৃষ্ণ প্ৰাপ্তি কিমান জটিল, কিমান কষ্টকৰ, কিমান বেদনাদায়ক আৰু কিমান যুগৰ সাধনাৰ ফচল, ভাগৱতৰ দশম স্কন্ধই তাকে ক'ব বিচাৰিছে। আদিচোৱাত ভগৱান কৃষ্ণৰ কি হৈছে, জন্ম হৈছে। ক'ত জন্ম হৈছে? সুৰক্ষিত ঠাইত নহয়, কৃষ্ণৰ জন্মৰ স্থানখন অতি বিপদজনক, কংসৰ অন্ধকাৰ কাৰাগাৰ। কৃষ্ণ জন্মৰ ঠাইখন কংসৰ অন্ধকাৰ কাৰাগাৰ। ৰামচন্দ্ৰ ভগৱান যেতিয়া এই মৰ্ত্য ত্ৰেতা যুগত অৱতাৰ লৈছিলে, ৰামচন্দ্ৰ ভগৱানৰ জন্মৰ ঠাইখন আছিলে কি, অযোধ্যাৰ ৰাজহাউন, আৰু বামন প্ৰভুৱে যেতিয়া অৱতাৰ ধাৰণ কৰিছিলে, বামন প্ৰভুৱে অৱতাৰ ধাৰণ কৰোঁতে তেতিয়া অদিতি আৰু কশ্যপৰ ইন্দ্ৰত্ব সম্পূৰ্ণৰূপেৰে হেৰাই তেওঁলোকে ভিক্ষাবৃত্তি গ্ৰহণ কৰি থাকিব লগা হৈছিল।
হৰিৰ তত্বটো নিৰ্গুণ আৰু নিৰাকাৰ। ইয়াক বুজিবৰ কাৰণে, ইয়াক আমি জানিবৰ কাৰণে, পৰম দুৰ্বুদ্ধ আত্মতত্বক আমি অনুভৱ কৰিবৰ কাৰণে হৰিয়ে গুণময় ৰূপলৈ আহি, যদিও তেওঁ জন্ম মৃত্যু নাই, তথাপি তেওঁ জন্ম লৈ লীলা কৰি মানৱক সত্যশুদ্ধ ধৰ্মবোধৰ চেতনাক জাগ্ৰত কৰাই তুলিব বিচাৰিছে। দশম স্কন্ধত ভগৱান কৃষ্ণই কংসৰ অন্ধকাৰ কাৰাগাৰত জন্ম লৈ প্ৰথম কি ৰূপত দেখা দিছিলে? চতুৰ্ভুজ ৰূপত দেখা দিছিলে। আৰু মাতা দৈৱকী আৰু বসুদেৱে কি বুলি কৈছিলে? শংখ চক্ৰ গদা পদ্ম ঢাকা নাৰায়ণ বুলি কৈছিলে, যে তোমাৰ এই অনন্য ৰূপত তুমি আমাক দৰ্শন দিলা, তুমি এতিয়া এই ৰূপ ঢাকি দিয়া। তোমাৰ সেই ৰূপ এতিয়া কি কৰা? ঢাকি দিয়া। আৰু ভগৱান কৃষ্ণই কৈছে, হে মোৰ পিতৃ বসুদেৱ, ইয়াত থাকিবলৈ মোৰো ভয় লাগিছে। জগতৰ শ্ৰীহৰি অভয়দাতা, যিজনৰ নাম স্মৰণ কৰিলে অভয় দান হৈ যায়, অভয় হৈ যায়, সেইজন ভগৱান কৃষ্ণই কৈছে যে মোৰ ইয়াত থাকিবলৈ ভয় লাগিছে। কালে ভয় লাগিছে, কংস মামালে ভয় লাগিছে। কিয় ভয় লাগিছে? যে কংস মামা অত্যন্ত দুৰাসয়, কংস মামা অত্যন্ত দুৰাসয়, নিজৰ পিতৃ উগ্ৰসেনক বন্দী কৰি কাৰাগাৰত ভৰাই ৰাখিছে। গতিকে ইমান দুৰাসয়জনৰ মাজত মই থাকিব নোৱাৰো, তুমি মোক লৈ যোৱা। কলৈ নিবলৈ গ'লে? তুমি মোক গোকুলত নন্দৰ গৃহত নি থৈ আহা। গতিকে তাত্বিক দিশ ইয়াৰ এইটোৱেই, যিজনে জন্ম হোৱাৰ পাছতেই পিতৃ আৰু মাতৃৰ মোহক সম্পূৰ্ণৰূপে ত্যাগ কৰি দিব পাৰে, ভগৱান কৃষ্ণই সেইটোহে দেখাইছে আমাক তত্বগতভাৱে, যে তেওঁ শিশুৰূপেৰে যদিও জন্ম ল'লে, শিশুৰূপেৰে জন্ম লৈ তেখেতে আমাক দেখাইছে, বুজাইছে আৰু শিকাইছে, চোৱা মই শ্ৰীহৰি, মই হলো জগতৰ জগন্নাথ, মোৰ লগত কোনো মায়াৰ বিকাৰ কেতিয়াও নাথাকে। সেইটো কাৰণে এই মায়াৰ বিকাৰবিলাকৰ পৰা জীৱবিলাকক মুক্ত কৰিবৰ কাৰণে আটাইতকৈ ডাঙৰ মায়াটো কি? আটাইতকৈ ডাঙৰ মায়াটো হ'ল পিতৃৰ প্ৰতি পুত্ৰৰ যিটো মোহ, আৰু আটাইতকৈ ডাঙৰ মায়াটো হ'ল কি? মাতৃৰ পুত্ৰৰ প্ৰতি যিটো মোহ। ভগৱান কৃষ্ণই অনন্ত জনীৰ পৰা তেওঁ ক্ষুদ্ৰ তত্বলৈ, পুত্ৰ ৰূপলৈ যদিও তেওঁ আহিলে, তেওঁ অনন্ত স্বৰূপ ঈশ্বৰৰ তত্বকেই তেওঁ প্ৰকাশ কৰি দেখুৱালে বসুদেৱ দৈৱকী। কি কৰিলে? যে মই যদিও তোমাৰ কোলাৰ সন্তান হৈ, যদিও তুমি কংসৰ কাৰাগাৰত হাত আৰু ভৰিত শিকলিৰে নিজকে বন্ধনযুক্ত কৰি, যদিও তুমি মোক পুত্ৰ ৰূপেৰে তুমি এই ভূমিলৈ নমালা, তথাপিতো মোৰ ঈশ্বৰ তত্বৰ অনুভৱ তুমি কৰা, চোৱা মোক পাবৰ কাৰণে তুমি কিমান কষ্ট ভোগ কৰিলা, আৰু তোমাক পোৱাৰ পাছত কিন্তু মই তোমাক কি কৰিছো? এতিয়াই ত্যাগ কৰিছো। পিতৃ বসুদেৱ আৰু মাতৃ দৈৱকীক ভগৱান কৃষ্ণই লগে লগে পৰিত্যাগ কৰিছে। কি বুলি কৈছে? যে মোক নি পেলাই তুমি নন্দৰ গৃহত থৈয়া। বন্ধনযুক্ত বান্ধোনৰ মাজত কৃষ্ণ বস্তুৰ হয়তো প্ৰকাশ হ'ব পাৰে, কিন্তু বন্ধনত কৃষ্ণ বস্তুৰ কেতিয়াও প্ৰকট হৈ বা তেওঁ খেল ধেমালি কৰি লীলা কৰি কেতিয়াও নাথাকে। ভগৱান কৃষ্ণই বিচাৰে এক উন্মুক্ত পৰিৱেশ, য'ত কোনো বন্ধন নাই, য'ত কোনো বন্ধনযুক্ত কপট আচৰণ নাই, য'ত ঈশ্বৰ সুখৰ আনন্দক জীৱনৰ ব্ৰত বুলি বৃত্তিৰূপেৰে প্ৰতিপালন কৰা হৈছে। ক'ত কৰিছিলে? নন্দৰ গৃহত। শুনামতে নন্দৰ গৃহত 9,00,000 গাই আছিলে, 9,00,000 গাই আছে, কিন্তু দুগ্ধপান কৰিবলৈ সন্ধান নাই। যশোদা আৰু নন্দই এদিন পাতিছে, নন্দই কৈছে যে আমাৰতো বয়স পাই
লহিয়ালে আমি সুধি সন্তান এটা ঈশ্বরে আমাক নিদিলে মানুহে কয় আমি অপুত্ৰক বুলি হে দেৱী তোমাৰ মনত সন্তানহীনতাৰ দুখ মই কোনো দিনে নেদেখিলো নন্দয় তেওঁ ভাৰ্যা যশোদাৰ মুখত কোনোদিন সতী সন্তান নাই বুলি কোনোদিন অসন্তোষ দেখা নাই সদায় সন্তুষ্ট তেতিয়া যশোদাই উত্তৰ দিছিলে মোৰ স্বামীকনো মই কি বুজাম ভগৱানে পুত্ৰবত প্ৰেম কৰিবৰ কাৰণে আমাক 9 লাখ গাই দিছে মইতো এই 9 লাখ গাইকেই মই মোৰ পানৰ পুত্ৰ বুলি ভাবোঁ এইসকলক মই মোৰ পুত্ৰবত প্ৰেমেৰে প্ৰতিপালন কৰিছোঁ এইসকলক কৰা মৰম চেনেহ আৰু মোৰ পুত্ৰক প্ৰতিপালন কৰা মৰম চেনেহৰ মাজত মই কোনো পাৰ্থক্য নেদেখো সেইটো কাৰণে গুগলৰ প্ৰজাই যদিও মোক সন্তানহীন বুলি ক'ব খোজে মই কিন্তু কেতিয়াও দুখ আৰু বেজাৰ নকৰো মোৰ 9 লাখ সন্তান আছে এতিয়া ভগৱান কৃষ্ণ সেই ঠাইতে গৈ লীলা কৰিবগে ভগৱান কৃষ্ণই সেই গৃহত গৈহে আনন্দময় হৰি হবগে য'ত পুত্ৰ প্ৰাপ্তিৰ মোহ নাই য'ত নেপালো বুলি অসন্তুষ্টি নাই য'ত কিবা এটা হেৰুৱাইছো বুলি কোনোদিন মনত কপট আচৰণ বা দুশ্চিন্তা নাই সেই ঠাইত কৃষ্ণ লালিত পালিত জগতৰ শ্ৰীহৰিয়ে মায়া কৰি গোটেই যুগটোৰ মায়া আৰু মোহবিলাকক এগৰাকী কন্যা কৰিলে এই গোটেই যুগটোৰ মায়া আৰু মোহৰূপী কন্যাগৰাকীক নন্দৰ গৃহত মধ্যৰাতি জন্ম দিয়াই দিলে যিহেতু মই হলো জগতৰ স্বামী মই হলো মায়াপতি মোৰ মায়াৰ তত্বৰ মাজত যদিও মই প্ৰকট হৈ দেখুৱাম মই যি ঠাইত লীলা কৰিম সেই ঠাইত কেতিয়াও মায়া থাকিব নোৱাৰিব যোগমায়া ৰূপী এগৰাকী কন্যাক জন্ম দিলে কোনে যশোদাই যোগটোৰ মায়া আৰু মোহ এই সমস্ত যোগটোৰ মায়া আৰু মোহবিলাকক কি কৰিব কৃষ্ণস্বৰূপ আনন্দময় সত্তাক নন্দৰ গৃহত যেতিয়াই বসুদেৱে নমাই থব গোটেই যোগটোৰ মায়া আৰু মোহখিনিক বসুদেৱৰ শিৰত দি পঠিয়াব এফালে কৃষ্ণ সিফালে মায়া দশম স্কন্ধৰ কথা অতি জটিল অতি তাত্বিক আৰু অতি গভীৰ ভগৱন্তই মায়াৰ মাজত কেলি কৰে সেইটো কাৰণে তেওঁ অহাৰ আগতেই যোগমায়াক জন্ম দি লৈছে ক'ত নন্দৰ গৃহত বসুদেৱে আনি যেতিয়া কৃষ্ণক শিৰৰ পৰা নমাই নন্দৰ গৃহত যেতিয়া থলে কৃষ্ণৰ আজ্ঞামতে যেতিয়া এই যোগটোৰ মায়া আৰু মোহৰূপী যোগমায়া তেওঁ শিৰত যেতিয়া তুলি লৈ দুৱাৰখন যেতিয়া বন্ধ কৰি দিলে ভিতৰত ভগৱান কৃষ্ণই তেতিয়াহে কান্দিছে জন্ম হোৱাৰ পৰা ইমান দূৰ আহি নন্দৰ গৃহত তেওঁ প্ৰৱেশ হৈ যোৱালৈকে ভগৱান কৃষ্ণই অখণ্ডিত আনন্দেৰে ইহত ইহত হাঁহিয়ে আছিলে তেতিয়াহে তেওঁ কান্দিছে যেতিয়া তেওঁ পিতৃয়ে যোগমায়াক শিৰত তুলি নন্দৰ গৃহৰ পৰা বাহিৰ হৈ গ'ল কিয় কান্দিছিলে মোক দিব্য সহস্ৰ বছৰ সাধনা কৰি পুত্ৰৰূপী প্ৰেমেৰে মোক প্ৰতিপালন কৰিম বুলি যিজনক মই মোৰ পিতৃ হ'ব বুলি বৰ দিছিলো যিজনক মই মোৰ মায়াৰ পৰা মুক্ত কৰি ৰাখিছিলো মই আজি সেইজনৰ শিৰত গোটেই যুগটোৰ মায়া আৰু মোহখিনিকে পঠিয়াই দিছো খুলৈ পঠিয়াইছে কংসৰ কাৰাগাৰলৈ পঠিয়াইছে য'ত অজ্ঞান আছে য'ত অবিদ্যা আছে য'ত মোহ আছে মায়া আছে ৰাগ আছে দেশ আছে দম্ভ আছে অহংকাৰ আছে এইবিলাকক বেছি শক্তিমন্ত কৰিবৰ কাৰণে আৰু এটা বস্তুক ভগৱান কৃষ্ণই সংযোগ কৰি দিলে সেই বস্তুটোৰ নাম হ'ল যোগমায়া হয়নে বাৰু এই যোগমায়াৰ যোগনিদ্যা আমি প্ৰত্যেকেই যোগমায়াৰ সেই যোগনিদ্যাতেই আজিও অচেতন হৈ শুই আছোঁ সৃষ্টিকৰ্তাকো সেইখন অচেতন সজ্জাতেই আজিও শুৱাই ৰাখিছে এই জড়তাৰ পৰা এই মোহতাৰ পৰা এই অজ্ঞান আৰু অবিদ্যাৰ বন্ধনৰ পৰা আমাক কোনে মুক্ত কৰিব কুম্ভকৰ্ণৰ দৰে আমাৰ মনত পাপবোধকো জাগ্ৰত নকৰি সদায় শুই থকা আমাৰ এই স্বভাৱটোক কোনে চৈতন্য কৰিব
শিৱৰ তত্ত্ব নহয়, ব্ৰহ্মা সৃষ্টিৰ তত্ত্বহে। কিয়? পৰম ব্ৰহ্মৰ লগত মায়াৰ সংযোগত ব্ৰহ্মা হৈছে। এই ব্ৰহ্ম তত্ত্ব জগতৰ শ্ৰীহৰি কৃষ্ণৰ অখণ্ডিত বিনোদ ৰূপ, আনন্দ ৰূপ। তেওঁ নিজেই তাত ক্ৰীড়া কৰিবৰ কাৰণেহে এই জগত ৰচনা কৰিছিল। কিন্তু তেওঁ যদিও জগত ৰচনা কৰিলে, এই ব্ৰহ্মাণ্ড নিৰ্মাণ কৰিলে, সৃষ্টিকৰ্তা ৰূপে তেওঁ যিজনক দায়িত্ব দিলে সেইজনক ৰজগুণ দান কৰিলে। ৰজগুণ মানে সৃষ্টিৰ শক্তি। সৃষ্টিৰ শক্তিটো ভগৱান যদিও কৃষ্ণৰ, এই সৃষ্টিৰ কৰ্মই আমাক কি কৰে, আমাক বন্ধনত পেলায়। সৃষ্টিত মায়া থাকে, সৃষ্টিত মোহ থাকে। সেইটো কাৰণে সৃষ্টিকৰ্তা ব্ৰহ্মাও তেওঁ পুত্ৰবত এই জগতৰ প্ৰেমত কি হৈ আছে, মহাচন্ন হৈ আছে। ব্ৰহ্মা আদি কৰি জীৱ তত্ত্ব পাঁচবাৰ নাম বুলি কৈছে, হয়নে বাৰু? পাঁচবাৰ নাম ঘোষাৰ পাছত কৈছে কি বুলি, মায়া সত্যা মাজে আশ্ৰয় ঘুমতি যায়। সমস্ত জীৱবিলাক ব্ৰহ্মাই যিমান জীৱ ৰচনা কৰিছে, প্ৰত্যেক জীৱকেই ভগৱান বিষ্ণুৱে মায়াৰ সত্যাত মাজত কি কৰিছে, শয়ন কৰাই ৰাখিছে। যদিও জীৱবিলাকক তেওঁ মায়াৰ সত্যাৰ মাজত শয়ন কৰাই ৰাখিছে, কেৱল একমাত্ৰ চৈতন্য সত্তা হ'ল কেৱল কৃষ্ণ। সমস্তক জড় কৰি মায়াৰ সত্যাত প্ৰত্যেককেই গভীৰ নিদ্ৰাত শয়ন কৰিবলৈ দি জগতৰ শ্ৰীহৰি কৃষ্ণই বিনোদ ৰূপেৰে অখণ্ডিত আনন্দত ইহত ইহত হাঁহি আছে। তেওঁ কি? তেওঁ গোটেই জগতৰ স্বামী, গোটেই ব্ৰহ্মাণ্ডৰ স্বামী। আমি কোন? আমি হলো স্বামীহীন, আমি প্ৰত্যেকেই মালিকহীন, হয়নে? যিজন আমাৰ মালিক, যিজন পৰম পুৰুষ, পৰম পিতা, সেইজনক আমি তুতি নতি আৰু উপাসনা কৰি ক'ব লাগিব যে আমি জড় বস্তু, আমাৰ লগত কোনো ধৰণৰ ঈশ্বৰযুক্ত চেতনা নাই, তুমি সেই চৈতন্য সনাতন। আগতেও তুমি এই চৈতন্য আছিলা, এতিয়াও তুমি এই চৈতন্য, আৰু অনাগত ভৱিষ্যততো কেৱল তুমি চৈতন্য। তুমি কি? তুমি হলা ৰাম, তুমি অগ্নিমন্ত ঈশ্বৰ তত্ত্ব, তুমি পৰম পুৰুষ, পৰম তত্ত্বৰূপ। আৰু সেইবাবে তুমি ৰচনা কৰা এই মায়াৰ অজ্ঞান আৰু অবিদ্যাৰ বন্ধনৰ পৰা হি হৰি, তোমাৰ পবিত্ৰ স্পৰ্শৰে তুমি আমাক চেতন কৰি দিয়া, জগাই দিয়া। ভাগৱতৰ দশম স্কন্ধই আমাক জগাব বিচাৰিছে। মায়াৰ সজ্জাৰ পৰা ভগৱান কৃষ্ণই আমাক প্ৰত্যেককে উঠাব বিচাৰিছে। কিয় উঠাব বিচাৰিছে চাই লোৱা,
মই হলো পুরুষ রূপেরে জগতর শ্রীহরি পরম পুরুষ, আর জগত রূপেরে ময়ই হলো মায়ার তত্ত্ব। এই মায়ার ভ্রান্তিবিলাকর মাজত অবিদ্যারূপী অসীময় তরোয়াল হয়ে ময়েই প্রবেশ হয়ে থাকো, কিন্তু মূর শুদ্ধ জীববিলাকে মূর কৃপাত মূর আশীর্বাদত কি করে এই মায়া আর মোহর বিকার বিলাকর পড়া নিজক মুক্ত করি মোর অখণ্ডিত আনন্দময় তত্ত্ব সদায় রমন হয়ে থাকে। কোন রমন হল? বহুদেব রমন হল। কোন রমন হল? দৈবকী রমন হল। আর এই পুত্রবত প্রেমের প্রতিপালন করার সুযোগ আর সুবিধা কাক দিলে? নন্দ আর যশোদাক দিলে। আমার আজি পাঠভাগ কি আছে? নন্দোৎসব। এই নন্দোৎসব তো কি বস্তু? বাহিরত দেখাকে কেলি কেলি নন্দোৎসব পাতিলে হব জানো? বাহিরত দেখাকে কেলি করে নন্দোৎসব পাতিলে হব জানো? ভাগবতর দশম স্কন্ধ শিকাই দিছে কেনেদরে নন্দোৎসব পাতিব লাগিব। জগতের শ্রীহরি কৃষ্ণক নিজের পুত্রবত প্রেমের প্রতিপালন করেছো বলে ভগবান কৃষ্ণর পর জীবনত কোনোদিন একো বিচরা নাছিলে। কোনে? নন্দয়। গোবর্ধন ধারণ করে সমস্ত গোকুলবাসীক রক্ষা করার পাছতো নন্দয় কৃষ্ণর পর মুখ্য ভিক্ষা করা নাছিলে। কিয়? জগতর শ্রীহরি তত্ত্ব মূর পিতৃ হওয়াটো কম ডাঙর কথা নয়, মোক প্রতিপালন করে মূর আনন্দ লাভ করাটো কম নিষ্কাম তত্ত্ব নহয়। সেইটো কারণে যশোদাক মুখ মেলি দেখালে, কি দেখালে? গোটেই ব্রহ্মাণ্ড দেখাই দিলে। মুখখন মাটি খালো বলে চাবলে বিচরা নাছিল জানো? মাটি কিমান খালি বলে মুখখন মেলি দিবলে কওঁতে যশোদাই কৃষ্ণর গর্ভত গোটেই জগৎ দেখা পাই গেল। কিয়? সেয়াই কৃষ্ণ দর্শন, কৃষ্ণর শুদ্ধ দর্শন সেয়াই। গোটেই জগতত কৃষ্ণক দেখা পাব লাগিব। যশোদাই ভিতরত গোটেই ব্রহ্মাণ্ডখন দেখা পোৱা নাই, ব্রহ্মাণ্ডরূপী ঈশ্বর তত্ত্বত ভগবান কৃষ্ণ প্রকট হয়ে আছে। ভগবান হিরণ্য গর্ভরূপী ঈশ্বর তত্ত্বরে তেওঁ গর্ভতে এই গোটেই জগৎখনক প্রতিপালন করে রাখিছে। এইটো কারণে পরম পুরুষ যদিও ক্ষুদ্র রূপলে আহিছিল, সমস্তরে মোহ আর মায়াবিলাক কাতর করে যশোদাই ভাবিছিল এইজন মোর প্রাণর পুত্র বলে, আর মাটি খাই আহিলো বলে বদনাম লৈ যেটা মুখখন মেলি চাই দিলে সমস্ত ব্রহ্মাণ্ড কৃষ্ণর গর্ভত দর্শন পাই। ভাগবতর দশম স্কন্ধত মাতৃ যশোদার ব্রহ্মাণ্ডরূপী ঈশ্বর তত্ত্বর পরিপূর্ণ দর্শন ভগবান কৃষ্ণর গর্ভত হয়েছে। গতি আমারও কৃষ্ণ দর্শন এই জগতত হব লাগিব। কৃষ্ণ দর্শনের যে পবিত্র আনন্দ, এই আনন্দটুকে কোয়া হয় কি বলি? নন্দোৎসব বলি। এই নন্দোৎসব আরম্ভ করার আগতে কি বলি কৈছে? দর্পে দৈত্য বুলে রণ শের দেব যাক উদ্যম করিয়া কিবা করিব আমার। এই দৈত্য সকলে, দানব সকলে আর কংস রায় অনুচর সকলে কি বলি কৈছে? যে তোমার ধনুরখনি আতুপ টঙ্কার কতবা লুকাব ভয়ে দেখে অন্ধকার। পুতনা, অঘাসুর, বকাসুর, চক্রবাত আদি এই অসুর বিলাক কোনে রচনা করেছিল? এইবিলাকক রচনা করেছিল নন্দয়। নন্দয় রচনা করা এইবিলাক আসুরি বৃত্তি আছিলে। পুতনা মানেনো কি? নন্দ মানেনো কি? অঘাসুর মানেনো কি? বকাসুর মানেনো কি? কেশী মানেনো কি? আমি তত্ত্বগতভাবে দশম স্কন্ধৰ পৰা জানিব লাগিব। সেইটো কাৰণে নন্দ যদি জীৱনৰ কৰ্মৰ আনন্দ, কংস হল জীৱনৰ কৰ্মৰ বন্ধন। বহুদেৱ যদি জীৱনৰ শুদ্ধ সাত্বিক বৃত্তি, তেতিয়াহলে কংস হল জীৱনৰ অসাত্বিক গুণবিলাক। সেইটো কাৰণে কংসই প্রথম শত্রুতা কার লগত করেছিল? ভগবান বিষ্ণুর লগত প্রথম শত্রুতা করা নাই,
কংসই প্রথম শত্রুতা করেছে কার লগত? তেওঁ বগ্নী দুর্গতির লগত। কংসই প্রথমতে শত্রুতা ঈশ্বরের লগত করা নাই, তেওঁ ভগিনীর লগত কৰিছে, হয়নে বাৰু? আর তার পাছত সেই শত্রুতা তো কালে গল, সেই শত্রুতা তো গল বসুদেব, মানে যেহেতু বসুদেবে দৈবকীক বিবাহ করায় স্বামী রূপে স্বীকৃতি দিলে। এটা কংসর প্রথম দুজন শত্রু আছিলে, এজন হল দৈবকী আর ইজন হল বসুদেব। ভগবান কৃষ্ণ আমাক দেখাইছে যে মোক একান্ত চিত্তে উপাসনা করা, মোক সাধনময় সাধনারে জীবনত মোক যিজনে মই স্বরূপ ঈশ্বরের অস্তিত্ব অনুভব করে ন্যায় নীতি সদাচার ধর্ম পথত যিজনে সদবৃত্তি গ্রহণ করে যিজনে জীবনক প্রতিপালন করে লৈছে সেইজনের তত্ত্বরে আমাক ঈশ্বরক বুঝবলে কৈছে। কি বুলি বুঝবলে কৈছে? যে তুমি চোৱা, প্রথমতে কংসয় শত্রুতা করেছে দৈবকীর লগত। দৈবকী কি করবলে লৈছিলে? হাতত খড়গ লৈ শিরস্থতে করবলে লৈছিলে। কংসয় হাতত খড়গ লৈ অস্ত্র লৈ দৈবকীক শিরস্থতে করবলে লৈছিলে। তেওঁ স্বামী বসুদেৱে হাতত থাপ মাৰি ধৰিলে কাৰণে, হয় না নহয়? হ্যাঁ, এইবিলাক তত্ত্বগত দিশে ভগবান বা ঈশ্বৰজনৰ পবিত্ৰতা আমাৰ হৃদয়ত দৰ্শন দিয়াবৰ বাবে ভগবান কৃষ্ণৰ এক কৃপা দৃষ্টি। ভগবান কৃষ্ণই কি দেখুৱাইছে? যে চোৱা, মই যদিও জগতৰ স্বামী, মই যদিও অব্যক্ত ঈশ্বৰ, মই মোৰ ভকতক যদি কোনোবাই কেনেবাকে হিংসা কৰে, কষ্ট দিয়ে, যদি যান্ত্ৰণা দিব বিচাৰে, তেতিয়াহ'লে কিন্তু মই তাক কেতিয়াও ক্ষমা নকৰোঁ। কম হয় সেইটো কাৰণে যেতিয়াই আকাশবাণী হল বসুদেৱ আৰু দৈৱকীৰ বিবাহৰ পাছত, আকাশবাণী হোৱা নাছিলে জানো? ভগৱান কৃষ্ণৰ সত্যশুদ্ধ ৰূপটো বাণী ৰূপ। ভগৱান কৃষ্ণৰ জন্মৰ আগতেই তেওঁ প্ৰকাশ হল কিহেৰে? বাক্যৰে। ভগৱান কৃষ্ণৰ আচল জন্ম সেই আকাশবাণীতেই হৈছে। যদি প্ৰকৃত সত্য জন্মটোৰ কথা আমি চাওঁ, হয়নে? বৈকুণ্ঠপতিৰ বৈকুণ্ঠৰ বৈভৱ তত্ত্বৰে যদি আমি অনুভৱ কৰিবলৈ হয়, কংসই যি বাক্য শুনিছিল সেই বাক্যতেই হৰি নামিছিল মৰ্ত্যলৈ। কি বুলি কৈছিলে? হেৰৌ কংস, তই এই বসুদেৱ আৰু দৈৱকীক যে তই বিবাহ কৰাই দিলি, এই অষ্টম পুত্ৰৰ হাতত তোৰ মৃত্যু হ'ব। মানে বাৰু দশম স্কন্ধত কংসৰ মৃত্যু হয়, ভাগৱতৰ প্ৰথম স্কন্ধত পৰীক্ষিতৰ মৃত্যুক জয়, দুটা বস্তু। দশম স্কন্ধত কংস কৃষ্ণৰ মোমায়েকে মৃত্যুক ভয় কৰি বসুদেৱ আৰু দৈৱকীক কি কষ্ট দিবলৈ বাকী ৰাখিলে, হয় বাৰু? আৰু ভাগৱতৰ প্ৰথম স্কন্ধত পাণ্ডৱৰ নাতি পৰীক্ষিতে মৃত্যুক জয় কৰিব পৰা গ'ল। দশম স্কন্ধত মৃত্যুৰ ভয় দেখুৱাইছে কংসৰ, প্ৰথম স্কন্ধতে ভাগৱতত পৰীক্ষিতৰ মৃত্যুক জয় কৰি দেখুৱাইছে। তত্ত্বগত দিশটো হয়নে? এইটো কাৰণে অজ্ঞান, অবিদ্যা আৰু অন্ধকাৰ, এই আসুৰি বৃত্তিবিলাকৰ পৰা হৰিয়ে জীৱবিলাকক মুক্ত কৰি দিবৰ কাৰণে তেওঁ কি হৈছে? নৰজনীত আহি জন্ম লৈছিল। কি হৈ? কৃষ্ণ হৈ, ভগৱান ৰাম হৈ, পৰশুৰাম হৈ, বলৰাম হৈ, মানে বাৰু এই লীলাবিলাকৰ যোগেদি পৰম দুৰ্বৃদ্ধ আত্মতত্ত্ববিলাকক তেখেতে আমাক বুজাব বিচাৰিছে যে মোৰ তত্ত্ব কথাক তোমালোকে বুজি লোৱা, মোৰ পৰম তত্ত্ব কথাক তোমালোকে শিকি লোৱা, মোৰ তত্ত্বগত দিশটোৰ যোগেদিহে তোমালোকে মোৰ স্বৰূপক উপলব্ধি কৰিব পাৰিবা। বসুদেৱ আৰু দৈৱকীয়ে ভগৱান কৃষ্ণৰ যিটো তত্ত্বৰূপ, এই তত্ত্বৰূপটোকে দৰ্শন পাইছিলে। কোনটো? শংখ, চক্ৰ, গদা আৰু পদ্ম। ভগৱন্তই চতুৰ্ভুজ ৰূপটো একেলগে যিমান ভকত বৈষ্ণৱ বহি নাথাকক কিয়, তাৰ মাজত দুজন বা এজনেহে দৰ্শন পাব। সকলোৱে ভগৱন্তৰ চতুৰ্ভুজ ৰূপটো দৰ্শন নেপায়। কিয় দৰ্শন নেপায়? সেই ৰূপ দৰ্শন পাবলৈ দৈমুখী নন্দনৰ কৃপা লাগিব। কম ডাঙৰ কথা নহয়, কিন্তু সেইটো ৰূপেই দৰ্শন পাইছিলে কোনে? কংসই। হা, কংসই শয়ন কৰি থাকোঁতে শংখটোৱে গৈ তেওঁক হেঁচা মাৰি ধৰেগৈ, চক্ৰপাতে তেওঁক শিৰশ্ছেদ কৰিবলৈ যায়, গদাৰে তেওঁক প্ৰহাৰ কৰিবলৈ যায়, হয়নে?
ভগবান বিষ্ণুর অস্ত্রবিলাকে তেও খেদি ফুরা দেখিবলে লয়। আর কি করে মধ্যম রাতে তেও আকো সুকুমুদি মোর জোকারি হার পাইতে কোট গোল কোট গোল বিষ্ণু কোট গোল এই মাত্র আহিছিল। মানে বারো ভগবন্তর কৃপা কেবল বহুদেব আর দৈবকীর প্রতিয়ে নয়, কার প্রতি কৃপা দৃষ্টি আছে অংশর প্রতিও আছে। ভগবান কৃষ্ণই রচনা করা বস্তুবিলাকত তেও প্রবেশ হয়ে থাকে। এইটো কারণে অহিংসা অস্ত্রেয় ব্রহ্মচর্য অপরিগ্রহ মানে অস্ত্রেয় আদি এই জীবনের ব্রত বিলাকক সন্ত মহন্ত সকলে জীবনত সদায় প্রতিপালন করে। দশম স্কন্ধত নন্দোৎসবর যোগেদি আমাক প্রথম ঘোষণা করেছে কি বলি, যে নন্দ আর কংস আর অনুচর সকলে সভা পাতিছে, সভাপতি আলাপ চলাইছে আলোচনা করেছে যে যদিও কোরবাত বিষ্ণু জন্ম হয়ে যাব পারে তথাপিতো বিষ্ণুক যদি প্রকট করবলে হয় বৈষ্ণব লাগিব, ব্রাহ্মণ সকল লাগিব, সন্ত মহন্ত সকল লাগিব, হে মোর অনুচর সকল আমি বিষ্ণুক যদিও বিচারি নাপাও তেতিয়াহলে ভগবান বিষ্ণুর সেবক সকল ভকত সকল ঋষিমুনি সকল আর ব্রাহ্মণ সকল এই সমস্ত বিলাকৰ ওপৰত আমি এটা অত্যাচার চলাই দিব। ভগবান কৃষ্ণ জন্ম হওয়ার আগত সেই বস্তুবিলাকৰ ওপৰত অত্যাচার চলে। কৃষ্ণ জন্মৰ তত্ত্বটো বুঝিবলে আমাক এই উদাহরণখিনি দিছে যে ভগবান কৃষ্ণস্বরূপ ঈশ্বরের চরণ সেবা করার যে পবিত্র পুণ্য এই পুণ্যর ভাগ সকলে নেপায়। ভগবান কৃষ্ণর চরণ সেবার সুখের যে আনন্দ এই আনন্দ ভগবান কৃষ্ণ সকলকে দান নকর। নহয় পাছত দেখা পাইছে কিন্তু সেই অবস্থাত ভগবান শ্রীকৃষ্ণ যেটা মর্যলে নরর রূপলে আহিব তার আগত দর্শন পাইছে কংস। কংসই পোৱাৰ কারণ আছে, কংস আমি দেখাতে দুদান্ত ভগবান কৃষ্ণর এজন ভকত। হ্যাঁ নহয় কংস কাল নেমি আছে, কাল নেমি হ্যাঁ রাবণের মোমায়েক আছিলে, রাবণের মোমায়েক আছিলে কেজন দুজন, এজনের নাম আছিলে তাল নেমি এজনের নাম আছিলে কাল নেমি। কাল নেমি রূপে ভগবান রামচন্দ্র অস্ত্রে প্রহার করে হয় মারিম নহয় মরিম এই দুটা ভাবত আহি গেছিলে। রাম এনেও গৌর সুন্দর দেখিলে অত্যন্ত সুন্দর, রামক দেখার পছত আর কোনে সর প্রহার করব পারে, ইমান সুন্দর ভগবান রাম, রাবণে পারে কিন্তু বেলেগে রামক সর প্রহার করব কেতিয়াও নোৱাৰে। এই কাল নেমি যেতিয়া আহিলে আহি রামচন্দ্র ফলে যেতিয়া চাই দিলে অস্ত্রপাত লাহেকে নমাই থৈ দিলে প্রণাম করলে রামক যে মই মোৰ ভাগিনৰ ফলে যুদ্ধ করবলে আহিছো, তোমাক তো বধ করব লাগিব কিন্তু তোমার সমান সুন্দর তোমার সমান আনন্দময় মই কতো দেখা পোৱা নাই, তুমি জগতৰ হৰি কৃষ্ণ নিশ্চয়। এই বুলি কৈ রামক প্রণাম করলে, প্রণাম করে আকো অস্ত্র তুলি ললে, তোমাকেই সেবা করে লো এটা তোমাকেই বধ করি, এই বুলি অস্ত্র তুলি লওঁতে তেওঁ বুকু ভেদি গেল লক্ষ্মণে তেওঁক বধ করে দিল। তেতিয়া রামচন্দ্রক কান্দি কান্দি তেওঁ স্তুতি করে কৈছে হে প্রভু মোৰ তোমার ভাতৃ হাতত বধ হবৰ কাৰণে মই ইয়ালৈ অহা নাছিলোঁ, মই তোমার অমৃতময় হাতেরা মৃত্যুক বরণ করবর কারণে আইসিল, তুমি স্পর্শ করলে মুখ্য সুখের আনন্দ লাভ হব বলে ঋষি সকলে কইছিলে, সেই সকল যদিও বৃদ্ধি দৈত্য আর অসুর আসলে সেই সকলের বেদর তত্ত্বময় রহস্য জ্ঞান আসলে। এই কারণে ভগবান রামচন্দ্রই দুহাত দাঙি কই থ মই যেতিয়া তাপর যুগত কৃষ্ণ রূপে অবতার লম তুমি শয়নে সপনে মুখ দর্শন পাবা, কিন্তু তুমি এই জনমত মোর শত্রুতা করে মোক মৃত্যু দিবলে আইছিলা সেইটো জনমত তুমি ভকত হলেও মোর কিন্তু বৈরী আচরণ করবা। এইটো কারণে কংসই শত্রুতা কার লগত করেছে, বিষ্ণুর লগত করেছে, বেলেগর লগত শত্রুতা করা নাই।
বহুদেৱ দৈবকীক এইটো কাৰণে বান্ধিব লগা হল যে তেওঁলোকৰ গৰ্ভত অষ্টম পুত্ৰ ৰূপে ভগৱান কৃষ্ণ আহিব। গতিকে কৃষ্ণ আগমন হোৱাৰ পথটোকে ৰুদ্ধ কৰি দিব বিচাৰিছে, হয়নে বাৰু? এতিয়া কৃষ্ণ জন্মৰ তত্ত্বৰে আমাক বুজাব বিচাৰিলে। হে ৰজগুণতম গুণময় বিত্ৰি কেৱল আসো ৰি ভাব এ সত শুধ বিত্ৰি দেৱৰ সম্পত্ৰি লয়া ভজা কৃষ্ণ পাৱ। মাধৱ মহাপুৰুষে কৃষ্ণৰ তত্ত্বটো এজোকা ঘোষাতে প্ৰতিপাদন কৰি দিলে। কংসৰাই কি বুলি কৈছে? ৰজগুণ আৰু তমগুণটোকে কংসৰাই বুলি কৈছে। গুণময় বৃত্তি, ৰজো গুণ তমো গুণময় বৃত্তি, কেৱল আসুৰি ভাৱ, সত্য শুদ্ধ বৃত্তি, এইটোক একেলগে বহুদেৱ বুলি কোৱা হয়। সত্য শুদ্ধ বৃত্তিটোক কি বুলি কোৱা হয়? বহুদেৱ বুলি কোৱা হয়, কৃষ্ণৰ পিতৃ। দেৱৰ সম্পত্তি, দেৱৰ সম্পত্তিটোক দৈৱকী বুলি কোৱা হয়। লয়া ভজা কৃষ্ণ পাও, সত্য শুদ্ধ বৃত্তি আৰু দৈৱিক গুণবিলাকক, এইবিলাকক লৈ আমি কৃষ্ণৰ চৰণ ভক্তি কৰিব লাগিব আৰু পৰিত্যাজ্য কৰিব লাগিব কি? ৰজগুণ আৰু তমগুণ। পৰিত্যাগ কৰিবলৈ কৈ দিয়া নাই কিন্তু মাধৱে, আসুৰি বৃত্তি বুলিহে কৈছে, হয়নে? এই বৃত্তিক যদি পৰিত্যাজ্য কৰি দিয়া হয় তেতিয়াহ'লে জগত নাবাচিব, সংসাৰ নাথাকিব, জগত বাচক সংসাৰ থাকক। কিন্তু সংসাৰৰ মাজত জগতৰ শ্ৰীহৰি কৃষ্ণই নৃত্য কৰক। সংসাৰৰ মাজত যদি কেনেবাকে কৃষ্ণই নৃত্য কৰিবলৈ হয় তেতিয়াহ'লে ৰজগুণ আৰু তমগুণ তাৰ মাজত প্ৰকাশ হ'ব নোৱাৰিব। এই অজ্ঞান আৰু অবিদ্যাৰ তত্ত্বৰ পৰা ভাগৱতৰ দশম স্কন্ধ কংসৰাইক বধ কৰালৈকে এনেকুৱা ধৰণৰ উদ্যোগ ভগৱান কৃষ্ণই লৈছে তত্ত্বগতভাৱে। আমি দশম বুজিব লাগিব। কাহিনীৰ এটা আশ্ৰয় লোৱা হৈছে কৃষ্ণ তত্ত্বক প্ৰকট কৰি দেখুৱাবৰ বাবে। ভগৱান কৃষ্ণৰ তত্ত্বক ভগৱান কৃষ্ণৰ বাহিৰে কোনেও নাজানে। ভগৱান ৰামৰ তত্ত্বক ভগৱান ৰামৰ বাহিৰে কোনেও বুজি নাপায়। ভগৱান বামনৰ তত্ত্বক বামনেহে জানে। হে পৰম দুৰ্বুদ্ধ আত্মতত্ত্ব তত্ত্বটো পৰম দুৰ্বুদ্ধ। আত্মতত্ত্ব যদি অনুভৱ নহয় পৰম তত্ত্ব ভগৱান ৰামকৃষ্ণৰ তত্ত্বক আমি কেতিয়াও বুজিব নোৱাৰিম। এই আত্মতত্ত্বৰ যোগেদি পৰমাত্মাৰ পৰম দুৰ্বুদ্ধ তত্ত্ববিলাকক আমাক বুজাবৰ কাৰণে বাসুদেৱ কৃষ্ণই কি কৰিছে? অৱতাৰ ৰূপেৰে, বামন ৰূপেৰে স্বৰ্গত, ৰাম ৰূপেৰে অযোধ্যাত আৰু কৃষ্ণ ৰূপেৰে এই ভূমিভাগত তেওঁ আমাক লীলা কৰি দেখুৱাইছে। ভগৱান কৃষ্ণৰ অৱতাৰ, জন্ম, পিতৃস্বৰূপ নন্দৰ আনন্দময়
পশ্চাৎ দশম স্কন্ধই আমাক কৈছে তোমার লগত থাকা আসুরি বৃত্তিবিলাকক তুমি জীর্ণ করি, দৈবিক গুণবিলাকক আর বৃত্তিবিলাকক তুমি বরণ করি, কায় বাক্য আর মনেরে তোমার জীবনক কৃষ্ণর উৎসব মুখর করে তোলা, যত ভগবান কৃষ্ণর উৎসব মুখর আনন্দময় ভুকুটির পরিবেশ বিরাজমান হব, সে তত্ত্বর নাম হল নন্দ উৎসব। নন্দ উৎসব মানে কৃষ্ণক প্রতিপালন করার আনন্দ, নন্দ উৎসব মানে আসুরি বৃত্তিরূপী কংস পুতনা অঘাসুর বকাসুর এই বৃত্তিবিলাকক আমার পড়া আতর করে দিয়ার এক আনন্দময় ব্যবস্থা। এই কারণে সাধু সন্ত মহন্তর সঙ্গত ভগবন্ত কৃষ্ণ কথার শ্রবণ কীর্তনের অমৃতময় রস পান করার যে পবিত্র তত্ত্ব, এই তত্ত্বকে ভাগবত দশম স্কন্ধই নন্দোৎসব বলে আমাক জানিবলে দিছে। নন্দর উৎসব কৃষ্ণর তত্ত্বরে আনন্দময় হব লাগিব কৃষ্ণ।